প্ৰথম পৰ্যায়ৰ দৰে সমানেই তৎপৰ। অন্ত পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনক লৈ টঙালী মিত্ৰজোঁটৰ। একেদিনাই জে পি নাড্ডাই সম্বোধন কৰিব তিনিখনকৈ জনসভা। কোকৰাঝাৰ, ৰৌতা, দুন্নৈটো বাজিব ৰণৰংগা। দেশৰ অন্যান্য ৰাজ্যৰ লগতে অসমৰো পাঁচটা লোকসভা সমষ্টিত 19 এপ্ৰিলত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। সেইমৰ্মে বুধবাৰে সন্ধিয়া 5 বজাত অন্ত পৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান। প্ৰথম পৰ্যায়ৰ প্ৰচাৰ অভিযান অন্ত পৰাৰ পাছতো ক্ষান্ত হোৱা নাই বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট। বৰঞ্চ দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে কঁকালত টঙালি বান্ধি সাজু হৈছে অধিক উৎসাহেৰে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৰপেটাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ চলাই যোৱাৰ পাছত এইবাৰ চমু ভ্ৰমণসূচী লৈ বৃহস্পতিবাৰে অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। আৰু সেইদিনাই কোকৰাঝাৰ সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ লগতে দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ কুমাৰ শইকীয়া আৰু গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ তিনিখনকৈ জনসভা সম্বোধন কৰি নিৰ্বাচনী প্ৰচাৰ চলাব জে পি নাড্ডাই। আৰু 18 তাৰিখে সন্মানীয় আমাৰ দলৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াই তিনিখনকৈ সভাত অংশগ্ৰহণ কৰিব। ৰাতিপুৱাৰ ভাগতে তেখেতে ধুবুৰী এয়াৰপৰ্টত আহি তাৰ পৰা কোকৰাঝাৰত যাব। আমাৰ ইউ পি পি এলৰ প্ৰাৰ্থীৰ যি নমিনেশ্যন ছাবমিশ্যন হ'ব সেই সভাত উপস্থিত থাকিব। পৰৱৰ্তী সময়ত আমাৰ দৰং ওদালগুৰি এই লোকসভাৰ ৰৌতাত জনসভাত অংশগ্ৰহণ কৰিব। পৰৱৰ্তী সময়ত তেখেতে দুধনৈত গুৱাহাটী লোকসভাৰ কাৰণে এখন জনসংসদত অংশগ্ৰহণ কৰিব। ইয়াৰ বাবে নতুন দিল্লীৰ পৰা বিশেষ বিমানযোগে পশ্চিমবংগত অৱতৰণ কৰি পশ্চিমবংগৰ পৰা হেলিকপ্টাৰযোগে আহি কোকৰাঝাৰত উপস্থিত হ'ব জে পি নাড্ডা। কোকৰাঝাৰ জনসভা সম্বোধন কৰি প্ৰথমে ৰৌতালৈ আৰু ৰৌতাৰ পৰা গৈ দুধনৈত চলাব নিৰ্বাচনী প্ৰচাৰ। ইয়াকে লৈ ইতিমধ্যেই সম্পূৰ্ণ কৰা হৈছে সকলো প্ৰস্তুতি। 18 তাৰিখে ভাৰতীয় জনতা পাৰ্টীৰ নেশ্যনেল প্ৰেচিডেণ্ট NDAৰ নেতা জে পি নাড্ডা ডাঙৰীয়া কোকৰাঝাৰলৈ আহিব। ইয়াৰ পিছত ছেকেণ্ড মিটিং ইয়াত ৰৌতালৈ আহিব আৰু দুইখন মিটিঙৰ প্ৰস্তুতি বহুত ভালকৈ চলি আছে। সিখন মিটিঙতো প্ৰায় 70 হাজাৰতকৈ অধিক আৰু এইখন মিটিঙতো 40-50 হাজাৰ লোক ইয়াত সমাগম হ'ব। কেৱল জনসভা সম্বোধন কৰাই নহয়, কোকৰাঝাৰ লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ মনোনয়ন পত্ৰ দাখিল পৰ্বটো মুখ্যমন্ত্ৰীৰ লগতে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকী উপস্থিত থাকিব। আমি ইয়াতে সিদ্ধান্ত হৈছে যে অহা 18 তাৰিখ যিহেতু জে পি নাড্ডা ডাঙৰীয়া আহিব ৰাষ্ট্ৰীয় সভাপতি আৰু লগত আমাৰ মুখ্যমন্ত্ৰী আহিব আৰু তেওঁলোকে আহি পেলাই এখন সভা সম্বোধন কৰিব। প্ৰায় 50 হাজাৰ মানুহৰ এখন সভা সম্বোধন কৰিব আৰু সভাখন শেষ হোৱাৰ পিছতে আমি গৈ পেলাই তাত আমি নমিনেশ্যন আগবঢ়াম। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।